যোরহাট জেলা বিজেপির সম্পাদক অঞ্জন কুর্মীর বিরুদ্ধে ধন দাবির অভিযোগ। আরক্ষী থানাত এজাহার দাখিল ধন দাবির অভিযোগের বিরুদ্ধে। যোরহাট চিনামরাস্থিত এডভান্স স্টিল নামের ব্যবসায়িক প্রতিষ্ঠানটির স্বত্বাধিকার হামিদুর রহমান নামের এজন ব্যবসায়ীর পরা যোরহাট জেলা বিজেপির সম্পাদক অঞ্জন কুর্মীয়ে ধন দাবি করার অভিযোগ উত্থাপনের পিছতেই সর্বত্রে প্রতিক্রিয়ার সৃষ্টি হয়েছে। ব্যবসায়ীজনক বিভিন্ন সময় ধন বিচারে হারাশাস্তি করে অহার অভিযোগত দুদিন পূর্বে যোরহাটের সদর থানাত হামিদুর রহমানে বিজেপি নেতা অঞ্জন কুর্মীর বিরুদ্ধে এখন এজাহার দাখিল করেছিল। ব্যবসায়ীজনের অভিযোগত পঞ্চায়েত নির্বাচনের পূর্বরে পৰা তিতাপুর ব্লকের অধীনস্থ স্ট্রিট লাইটের একটা কামক লৈ ধন দাবি করে আসছিল অঞ্জন কুর্মীয়ে। এই বাতরি একাংশ সংবাদ মাধ্যমত সম্প্রচারিত হওয়ার পছতেই এখন সংবাদমেল আয়োজন করে যোরহাট জেলা বিজেপির সম্পাদক অঞ্জন কুর্মীয়ে তেওঁর বিরুদ্ধে ব্যবসায়ী হামিদুর রহমান নামের ব্যবসায়ীজনে অনা ধন দাবির অভিযোগ অস্বীকার করে রাজনৈতিক ষড়যন্ত্র বলিহে মন্তব্য করলে। তেওঁ নিজকে বিজেপি বড় ডাঙর নেতা বলে দিয়ে পরিচয় দিয়ে। তেওঁর নাম অঞ্জন কুর্মী, তেওঁর মেজেগানিত ঘর, আর তেওঁ নিজকে কামাখ্যা প্রসাদ দাসা ডাঙরিয়ার ভায়েক বলে কয়। আর তেনবিলাক কথা কয় যে তেওঁ মোক কয় যে আপনি আমাক পোৱাৰ সোলার লাইট স্ট্রিট লাইটত 2000 টাকা কৈ আমাক দিব লাগিব, অন্যথা আপনি কাম করব নোৱাৰিব। মই বোলো কিয় কাম করব নোৱাৰিম, আর 2000 টাকা মই দিব নোৱাৰো, গতিকে বোলো মই আপনার ইমান পয়সা দিব নোৱাৰো। তেওঁ কৈছে না নহয় আপনি কেনেকৈ কাম করে আমি চাম। তেনেকে সেইবিলাক আমি সোলার লাইটখিনি যেনে তেনে লগালো। লগাই পেলে মাঝে মাঝে মোলে ফোন করে, আপনি লাইট লগালে, আপনি পেমেন্ট উঠালে, বিল উঠালে, মোলে SMS করে, হোয়াটসঅ্যাপতো করে, কলও করে। তো সেইবিলাক মোৰ আছে রেকর্ডিং, বা আপনার হোয়াটসঅ্যাপ আছে, সেখানে হোয়াটসঅ্যাপ মই অলরেডি করে আছো। গতিকে এতিয়া মানে কি হল, তেওঁলোকে মানে এতিয়া সেইবিলাক বস্তু মানে মই যেতিয়া কবলে যাওঁ তেওঁ মোক মানে মই ফোন রিসিভ নকৰো। ফোন রিসিভ নকৰিলে তেওঁ উল্টা পুল্টা কথা কয়, স্লেং ল্যাঙ্গুয়েজ ইউজ করে, আর বহুতখিনি হোয়াটসঅ্যাপত মোক দিছেও মেসেজ দিছে পয়সা নিদিয়ার কারণে। তো এইবিলাক কথা কৈ থাকে কারণে মই অতিষ্ঠ হৈছো আজি ভালেমান দিনের পৰা। তারপর তেওঁ মোক এদিন আহিলে অফিসলে, আহি পেলে মোক কলে যে আপনি পয়সা দিব না নিদিয়ে। মই বোলো পয়সা তো মই দিব নোৱাৰো, কমিশন মই দিব নোৱাৰো, গতিকে মই একো মোৰ বেনিফিট থকা নাই তাতে, কারণ এইখিনি গতিকে মই কমিশন দিব নোৱাৰো, গতিকে আপনি বেয়া নাপাব, বোলো কমিশন দিব নোৱাৰো। এতিয়া মোক এটা কি হল, এটা মোক নিউজ পঠিয়ালে, মোলে এটা হোৱাটছএপত মানে হেৰি পঠালে, মেসেজ এটা পঠালে যে দাদা মই আপোনাক দিছো, মই এইটো দেখাও আপোনাক দিম। সেইখিনি মই যেতিয়া মই তেওঁলোকক কলো, কোৱাৰ পাছতে মই যেতিয়া মোক কলে যে মই বোলো মেসেজটো তুমি কাক দিছা, বোলে মই কামাখ্যা তাক দিছো, বোলে ভুলতে আপোনালৈ গুচি গ'ল। বোলো মই এইটো ভাবো কি, মানে তেওঁ যে এইটো কামাখ্যা প্ৰসাদ তাছাৰ লগত তেওঁ ভাল, তেওঁ যে কামাখ্যা প্ৰসাদ তাছাৰ ভায়েক, কামাখ্যা প্ৰসাদ তেওঁ মানে এটা মানে মেইন মানুহ, এনেকুৱা ধৰণৰ লেংগুৱেজ কিছুমান ইউজ কৰে, আৰু মোক ফালতু মানুহ, বেয়া মানুহ, 420 মানুহ, এনেকুৱা ধৰণৰ কথা ইউজ। মই মাজতে তেওঁ যেতিয়া মোৰ ওচৰলৈ আহিলে, মোৰ পৰা তেওঁ 10,000 টকা এটা মই তেওঁ একাউণ্টত ট্ৰান্সফাৰ কৰি দিলোঁ। তাৰপৰা মোৰ অফিচলৈ আহিলে, মোৰ অফিচলৈ আহোঁতে তেওঁ মই 20,000 টকা তেওঁৰ নামতে মই চেক কাটি দিলোঁ। তেওঁ কমিশ্যন বুলি লৈছে, ছোলাৰ লাইটৰ কমিশ্যন বুলি লৈছে, মানে তেওঁলোকক লাগে, তেওঁলোকক লাগে, বেলেগৰ কথা একো নাই, তেওঁ বেলেগৰ নাম ইউজ কৰে, কিন্তু তেওঁকহে লাগে আচলতে, কোনো বেলেগ তেনেকুৱা কোনো কামাখ্যা প্ৰসাদ তাছাও মোৰ পৰা কমিশ্যন বিচৰা নাই। মই ধন দাবী যিটো কৰিছে মোক আজি অলপ দিনৰ পৰা, মাজতে মোক কলে যে আপুনি বহুত কাম কৰি আছে, গতিকে আপুনি আমাক কাম দিব লাগিব, আমাৰ পাৰ্টিৰ লগত আমাক কাম দিব লাগিব। কি কাম লগাব, ঠিক আছে তুমি যদি কাম কৰা কৰিব পাৰা, মই তেওঁ ডেৰ ঘণ্টা কাম লৈছিলোঁ, সেই কামটো তেওঁ ক'লো যে ঠিক আছে মই তাত ছেট বনাব লাগে, ইঞ্চিনেটৰ ছেট, সেই ইঞ্চিনেটৰ ছেটটো তুমি বনাই দিয়া, কিন্তু মই পইচা তেওঁক এনেকৈ দিয়া নাইকে, মই এডভান্স পেমেণ্ট কৰিছোঁ, 1,00,000 টকা এটা এডভান্স কৰিছোঁ, এগ্ৰিমেণ্ট বনাইছোঁ তেওঁৰ লগত, কাৰণ কাইলৈ মোৰ পৰা এডভান্স লৈ যাব 1,00,000 টকা, কাইলৈ কাম নকৰিব, মই একো কৰিব নোৱাৰিম। অলৰেডি তেওঁক 4,00,000 টকাত মই কামটো দিছিলোঁ, আৰু তাৰে মই 2,50,000 টকা তেওঁক অলৰেডি পেমেণ্ট কৰি দিছোঁ, আৰু 1,50,000 টকা তেওঁ পাব, অলপ কাম ৰৈ গৈছিলে, সেইখিনি কাম কৰি দিয়া নাইকিয়া তেওঁ, আৰু সেই কামখিনি কৰিব গ'লে তেওঁ মোক দম দিয়ে, তেওঁ দম দিয়ে, তেওঁ দিব, তেওঁ হোৱাটছএপত আছে, মই আপোনাক দিম সেইখিনি যিখিনি তেওঁৰ লেংগুৱেজ আছে, যে যিখিনি মানুহে ডাঙৰ মিনিষ্টাৰ বা MLA বা MPৰ নাম লৈ পেলাই এই ধন দাবী বা এনেকুৱা ধৰণৰ কণ্ট্ৰেক্টক দিগদাৰ কৰি থকা, সেই তেনেকুৱাবিলাক মানুহ একচুৱেলি পাৰ্টিত থাকিব নাই, পাৰ্টিত যোগ্য নহয়, আৰু তেনেকুৱাবিলাক মানুহ পাৰ্টিৰ পৰা বৰ্খাস্ত কৰিব, মানে কাম এটা কৰিবলৈ গ'লে বিপদ আপদ আহে, কাম এটা কৰিব গ'লে আপুনি দিগদাৰ কৰে, আপুনি কেনেকৈ ব্যৱসায় কৰিছিল। এজন ব্যক্তিগত প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী হামিদুৰ ৰহমান ডাঙৰীয়াই যি ভুৱা এটা গোচৰ ৰুজি মোৰ ওপৰত যি
হেৰি কৰিছে সেই কথাটো ভিত্তিহীন। আৰু এটা স্পষ্ট মই ক'ব বিচাৰিম যে এই গোটেই যি কথাখিনি হৈছে, মই ক'তো কমিশ্যনৰ কথা তেখেতৰ লগত যি কথোপকথন হৈছিলে বা যিকোনো কোনো ক'তো কমিশ্যনৰ কথা মই উত্থাপন কৰা নাই। আৰু মই যি প্ৰাপ্য পইচা বিচাৰি যাওঁতেহে তেখেতে এইবোৰ মানে ষড়যন্ত্ৰমূলকভাৱে সেইখিনি ব্যৱহাৰ কৰি মোৰ ওপৰত এই ভিত্তিহীন এটা গোচৰ ৰুজু কৰিছে। আৰু তেখেতৰ ওপৰতো মই আজি এটা গোচৰ ৰুজু কৰিছোঁ। সেই গোচৰৰ ভিত্তিত আইনে যি ব্যৱস্থা ল'ব মই তাৰ সন্মুখীন হ'ম। আৰু মই ভাবোঁ ৰাইজেও এইটো জানি লোৱা উচিত আৰু এনে প্ৰবঞ্চকৰ পৰা ৰাইজে যাতে আগন্তুক দিনত বাচি থাকে আৰু এনে স্বত্বাধিকাৰীৰ পৰাও যাতে ৰাইজ যিসকল হেৰি আছে তেখেতলোকে যাতে সতৰ্ক হয় মই তাৰো এই সংবাদ মাধ্যমৰ যোগেদি মই আহ্বান জনাম। আগন্তুক দিনত যাতে উঠি অহা যিসকল প্ৰজন্মৰ যিসকল যুৱক যুৱতী যি আজিৰ দিনত নিজৰ কাৰণে হেৰি কৰিব বিচাৰিছে তেখেতলোকে যাতে এইখিনিৰ পৰা বাচি থাকি আগন্তুক দিনত যাতে সততাৰে নিজৰ কাম কাজ কৰি যায় তাৰ মই আশা কৰিম। মোৰ ওচৰতো সেইখিনি তথ্যই আছে, যিহেতু হোৱাটছএপত বেলেগ একো কৰিব নোৱাৰে। মোৰ হোৱাটছএপত যিখিনি তেওঁ ভইচ মেছেজ দিছে, মোৰ ওচৰত যি কথোপকথন আছে, ময়ো আজি আৰক্ষী থানাত সেইখিনি কথাই দিছোঁ আৰু সেইখিনি ময়ো আজি এজাহাৰযোগৰ লগত দিছোঁ, গাঁঠি দিছোঁ। তাত এটা কথা স্পষ্ট আপুনি চাব পাৰে, মই সদায় মোৰ প্ৰাপ্য পইচাখিনিয়ে তাত বিচাৰি গৈছোঁ। ক'তো মই তাত কমিশ্যনৰ কথা বা কিবা তেনেকুৱা কথা মই কোৱা নাই। মই মোৰ প্ৰাপ্য যি চ'লাৰ লাইটৰ উত্থাপন হৈছে সেইটো এটা আমি দুয়োজন মিলি কৰা কামৰ হেৰি আছিলে, যিটো তেখেতে অকলে কৰিছিলে আৰু তেখেতে অৰূপ কলিতা নে চামথিং কোনোবা তেনেকুৱা এজন ব্যক্তিয়ে তেখেতৰ ওপৰত 420 গোচৰ এটাও দি থৈছে সেইটোৰ হেৰিত। আৰু মই আচলতে চ'লাৰ লাইটৰ কথাটো এতিয়া আপোনালোকে যদি চাই বিভিন্ন পঞ্চায়তত বোকাহলা হওক বা বিভিন্ন পঞ্চায়তত চ'লাৰ লাইট এতিয়াও অচল চলল অৱস্থাত নাই, সকলো বিকল হৈ গৈছে। আৰু সেই কথাটো মই কওঁতে তেখেতে মই ক'লোঁ মই শুনিবলৈ পাইছোঁ খালি, মই গম নাপাওঁ কি কথা। আৰু চ'লাৰ লাইটৰ সন্দৰ্ভতো সেই তেনেকৈহে জানো, যিহেতু তেখেতৰ লগত মোৰ কোনো বেলেগ হেৰি হোৱা নাছিলে। মোৰ 40,000 টকাৰ 10,000 টকা এতিয়াও তেখেতে মোক ঘূৰাই নিদিলে। 10,000 এবাৰ মোক পঞ্চায়ত ইলেকশ্যনৰ টাইমতে দিছিলে আৰু 20,000 তেখেতৰ অফিচৰ পৰা মই চেকত লৈছোঁ, ICICI বেংকৰ চেক আছিলে, মই এইটো চেকত লৈছোঁ। আৰু বাকী এতিয়া মই দেৰগাঁৱৰ যি ছেট কনষ্ট্ৰাকশ্যনৰ কামৰ তাৰ মই 1.5 লাখ টকা পাওঁ, 2.5 লাখ টকা তেখেতে মোক তিনিবাৰ দিলে, তিনিবাৰত আৰু 1.5 লাখ টকা মই পাওঁ। প্ৰাপ্যটো বিচাৰি গৈছিলোঁ প্ৰায় মই এমাহদিন তেখেতৰ পৰা লগত মই ঘূৰি আছোঁ, মেছেজ দিওঁ চাই তেখেতে ৰিপ্লাই নিদিয়ে, বাৰম্বাৰ মই তেখেতক ৰিকুৱেষ্ট কৰিছিলোঁ তেখেতে লগো নিদিয়ে। তেখেতৰ একাউণ্টেণ্টে মোক বিল বনায়ো দিছে, মোৰ হোৱাটছএপত আছে, একাউণ্টেণ্টে তেখেতে মোক বিলখন কেনেকৈ বনাব লাগে সেইটো দেখাই দিছিলে আৰু মই সেইটো তেখেতৰ একাউণ্টেণ্টে মোক দিয়া বিলখন মোক চহী মাৰি আনি দিবও দিছিলে, মই এইটো নিউ নিছিলোঁ। অন্যহাতে হেমেন্দু ৰহমানৰ বিৰুদ্ধেও তিতাবৰ আৰক্ষী থানাত অঞ্জন কৰ্মীয়ে এখন এজাহাৰ দাখিল কৰিছে। ইফালে হেমেন্দু ৰহমান নামৰ ব্যৱসায়ীজনে কেইবাটাও হোৱাটছআপ মেছেজ আৰু বিভিন্ন তথ্য আৰক্ষীৰ ওচৰত দাখিল কৰিছে। শূন্য সহনশীলতাৰ কথা কোৱা চৰকাৰখনৰ দিনতেই এজন বিজেপি সম্পাদক বিতৰ্কত সাঙুৰ খাই পৰাৰ পিছতেই তিতাবৰৰ লগতে যোৰহাটত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আনহাতে যোৰহাট জিলা বিজেপিৰ সম্পাদক অঞ্জন কৰ্মীয়ে সংবাদ মাধ্যমৰ আগত দিয়া মন্তব্যৰ পাছতেই কোন সঁচা কোন মিছা বিভ্ৰান্তিৰ সৃষ্টি হৈছে। অৱশ্যে তদন্তৰ প্ৰক্ৰিয়া কোন দিশে গতি কৰে সেয়া পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব। তিতাবৰৰ পৰা সাজিদ হুছেইনৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।